ছিলেক্ট হৈ গ'লোঁ। আকৌ এটা মেইল পালোঁ, মেইলটোতে গম পালোঁ যে মই ছিলেক্ট হ'লোঁ আৰু কলাক্ষেত্ৰলৈ প্ৰেক্টিচ কৰিবলৈ আহিব লাগিব। এয়া ডে ওৱান, গা একেবাৰে বেয়া, জ্বৰৰ ঔষধ খাই আহিছোঁ, অ' আৰ এছ আৰু গৰম পানী লগত লৈ আহিছোঁ। বিহু অকণমান নাছিলোঁ আৰু এতিয়া মই কৰিলোঁ লাঞ্চ। লাঞ্চটো কৰাৰ পাছতে অকণমান আপোনালোকক ইয়াৰ পৰিৱেশটো দেখাওঁ। এয়া ডে টু, আজিও এণ্টিবায়'টিক খায়েই আহিছোঁ, একদম গাটো দুৰ্বল, বিহু নাচ নেদেখুৱালোঁ, এয়া পেকআপ হ'ল আমাৰ। আৰু এয়া হ'ল ডে থ্ৰী। লাঞ্চ টাইম, এবাৰ কাঁহীখনত বস্তুখিনি লৈ দেখাই দিলোঁ। বেলেগ একো নাপালেও ভিটামিন ডি কিন্তু আমি পূৰা পাইছোঁ। শেষত দুখন ফটো আহি আছোঁ নেক্সট।